অৱশেষত উপায় নাপাই পুলিচ প্ৰশাসনে কি কৰিলে জানে? এই কাণত ধৰাই আঁঠু কাঢ়াই ভেকুলী জাপ দিয়াই লাঠিৰে কোবাই কোবাই টিকাকৰণ কৰাই मेरी ज़मीन महबूब मेरी नस नस में तेरा इश्क बहे फीका न पड़े कभी रंग तेरा जिस्मों से निकल के खून कहे हुसैन जब कबूल जुहा तो तते रसला पिलिका हुसैन तुकने देखी रे तने नसीबे बिगु बिगु न लागेगा ধরু নধরু কই তোমার হাত ধরিম তুমি নপরিলেও তোমার প্রেম ধরিম নাচাবাদে আনলৈ हेलो फ्रेंड मैं এটা ভিডিও আপলোড কৰিছিলো এই ভিডিওটো ইমানে ভাইৰাল হল যে মাত্ৰ এক মাহৰ ভিতৰত 2টা লাইক পাইছো তাৰে এটা লাইক তাকো মই নিজে মাৰিছো এটা মই মাৰিছো এটা ইমাৰছি এনেকুৱাকে সাপোৰ্ট কৰি যাওক জয় আই অসম চকু যায় তুলে চকু লৈ মৰমতে ডুবি যাব দৈ মন যায় তোকে ভাল পাওঁ বুলি চিধা চিধি কৈ দিবলৈ कोरी जा थुरी बजिसे नाहे कोई लिहिरी कुने हो नजानको गुजरने वाली हवा जरा मेरे दोस्त को मेरे दिल रुबा मेरी माँ को মাছলে গৈ গামোচাৰে ভাজতে হাসি ৰখা মৰমে ললে আজি মোকে খাবতি মিঠাৰ লগা নলবাৰী নে বৰপেটা ৰঙিয়া নে বাইহাটা কৰা পিতয় মইনা বঢ়িয়া লাগছি মইনা বঢ়িয়া লাগছি মইনা বঢ়িয়া লাগছি মইনা বঢ়িয়া মনলে উভতি আহে লৰালি তোৰে মোৰে এটি ধেমালি আছিলো তোৰে মৰম অ মা শুনা আপোনাৰ বিষয়ে কৈ আজি শেষ কৰিব নোৱাৰো তথাপি আপোনাৰ আজি জন্মদিন বাবে 2টা লাইন কওঁ 9 মাহ পেটত লৈ 6 মাহ হাতত লৈ তুমিয়ে মোক শিকাইছিলা খোজ কাঢ়িবলৈ মোৰ জীৱনৰ প্ৰথম শব্দ সিদিনা বেলিৰ পৰত পানী অনা নৈৰে ঘাটত জোকে ধৰিছিলে তোমাৰ ভৰিৰ কণা ফুলত
যদি তুমি সপোন দেখিব পাৰিছা সেই সপোন এদিন পূৰা কৰিব পাৰিবা মাত্ৰ সপোন নাভাঙিবা আৰু সপোনৰ মতে কাম কৰি যোৱা এদিন সফল হবাই জন্মনি গুণা কথা চলি আছে তোমাক বিয়া দিবলৈ তুমিও ভাবিছা চাগে মোকে এৰি যাবলৈ দিব জানো ঐ মোৰে পদুমৈ তোমাৰ ঘৰে মোৰ দৰে দুখীয়া ল'ৰালৈ নিদিলেও পলাই যাম তোমাৰে কাষলৈ তুমি কোন দূৰণিৰ গাঁৱৰে ৰূপহী কোৱাচোন তোমাৰ নাম তুমি কোৱাচোন তোমাৰ গাঁৱৰে নাম কি তোমাকে বিচাৰি যাম এতিয়া তুমি যে মোৰ বুকুতে উমলা ভাবিলে বাঢ়ে মৰম এই তোলা দুতোলা নজনাকে যাকে নীলাকৈ আকাশত তৰাৰে ধেমালি চুই চাও লাগে জোনাকীৰ বুকুচাত तू यार मेरा मुझको क्या दुनिया से लेना एक तू ही यार मेरा मुझको क्या दुनिया से लेना हिस्सा है तू अब तो मेरे दिल के जज्बात तड़प तड़प के इस दिल से आह निकलती रही मुझको सजा दी प्यार की ऐसा क्या गुनाह किया तो लुट गए ময়ো জানো এটি কথা তই যে তেনেকুৱা দেখি নাজানকে ঠগিলি সঁচাই কৈ মিছা কথা আই প্ৰেমৰ আলিকে কৈ কৈ পৰিলো ইমান ধনী হৈ কি লাভ যদি বিপদৰ সময়ত দুখীয়াক সহায় কৰিব নোৱাৰা ইমান ধুনীয়া চেহেৰালৈ কি লাভ যদি হৃদয়খনে নহয় চফা আৰু ইমান পঢ়ি কি লাভ যদি মানুহক সন্মান কৰিব নাজানা চাগে তাই মোক বহুত ভাল পাইছিল ক'লে দেখোন চাগে कच्ची थी आस की डोरी एक पल में टूट गई এইবাৰ মেট্ৰিক দিয়া ল'ৰা ছোৱালীসকলক কৈছো যে ষ্টাৰ ডিষ্টিংশ্যন পাই একো লাভ নাই ষ্টাৰ ডিষ্টিংশ্যন পাই একো লাভ নাই যোৱা বছৰৰ লেপটপ এতিয়ালৈকে দিয়া নাই সূৰ্যৰ উত্তাপ আৰু দেউতাৰ খং দুয়োটাই সহ্য কৰিব শিকা কাৰণ সূৰ্যৰ মাৰ গ'লে পৃথিৱী অন্ধকাৰ আৰু দেউতা গুচি গ'লে জীৱন অন্ধকাৰ শুনিবলৈ বেয়া লগা এটা সত্য ভাগ্য নথকা জনকে মনে বিচাৰে कहने को साथ अपने एक दुनिया चलती है অজান শুনা তুমি মোৰ জীৱনৰ পৰা আঁতৰি যোৱাৰ বাবে মই বেয়া পোৱা নাই কিন্তু এটা কথা ভাবি আচৰিত লাগেও কি মোৰ ভাল পোৱা ইমান দুৰ্বল আছিল তুমি যে ইমান সহজে পাহৰি যাব পাৰিলা সাধিলো কি মাগিলো পালো জীপালো মৰম তোমাৰ মোৰ এন্ধাৰ হেল্ল' কোৱা খবৰ ভাল আছো জিএফ বনালা না মই চিংগুলে বেষ্ট তুমি ভাল ছোৱালী পাবা কিয় তুমি ভাল ল'ৰা তেতিয়াহ'লে তুমি কিয় এৰিলা মনে গুণাসুতিৰে পাৰত বহি মোৰ জংকি পালৰ কথা শুনিবৰ মন যায় থাকিবানে সঁচাকৈ মোৰ কণে পইচাৰ ভয়ত সকলোকেতো হেলমেট পিন্ধাই দিলে পইচাৰ ভয়ত আপোনালোকেতো সকলোকে হেলমেট পিন্ধাই দিলে ফাঁচিৰো ভয় দেখাওক কি ঠিক ছোৱালীবোৰক ধৰ্ষণ কৰাটো কমি যাব পাৰে নপতিলেও পতাইছা
পাতল পাবি মোক ইমান